नमस्कार आपुनी साय से ईशान न्यूज आरु ए मुहूर्त लै आइछो एटा ভাল খবৰ কাইলৈৰ পৰা বিশ্ববাখিয়ে বিদায় দিব কৰোনাক কাইলৈৰ পৰা আৰম্ভ হ'ব কৰোনাৰ ভেকচিন আমি জনাব বিচাৰিছো এই মুহূৰ্তত এই বিশেষ খবৰ কাইলৈৰ পৰা আৰম্ভ হ'ব কৰোনাৰ ভেকচিন ব্ৰিটেইনত জনসাধাৰণে কাইলৈৰ পৰা লাভ কৰিব ভেকচিন মহামাৰী কৰোনাক বিদায় দিব কাইলৈৰ পৰা বিশ্ববাখিয়ে ব্ৰিটেইনত জনসাধাৰণে কাইলৈৰ পৰা লাভ কৰিব ভেকচিন ব্ৰিটেইনৰ ৰাণী এলিজাবেথে গ্ৰহণ কৰিব প্ৰথমে ভেকচিন প্ৰথমটো ভেকচিন গ্ৰহণ কৰিব ব্ৰিটেইনৰ ৰাণী এলিজাবেথে ফাইজাৰ ভেকচিন গ্ৰহণ কৰিব ৰাণী এলিজাবেথে ইতিমধ্যে ফাইজাৰ ভেকচিনে ব্ৰিটেইনত অনুমতি লাভ কৰিছে আৰু কাইলৈৰ পৰা ৰাষ্ট্ৰীয় সংবাদ মাধ্যম টিভি নাইন ভাৰতবৰ্ষই প্ৰকাশ কৰিছে এই খবৰ আমি জনাব বিচাৰিছোঁ এটা ভাল খবৰ বিশ্ববাসীৰ বাবে ভাল খবৰ কাইলৈৰ পৰা আৰম্ভ হ'ব কৰোনাৰ ভেকচিন ফাইজাৰ ভেকচিনে ইতিমধ্যে অনুমতি লাভ কৰিছে ব্ৰিটেইনৰ জনসাধাৰণে কাইলৈৰ পৰা লাভ কৰিব ভেকচিন ৰাণী এলিজাবেথে প্ৰথমে গ্ৰহণ কৰিব ভেকচিন ৰাণী এলিজাবেথৰ লগত তেখেতৰ স্বামীও গ্ৰহণ কৰিব এই ভেকচিন একেলগে দুয়ো গ্ৰহণ কৰিব এই ভেকচিন ফাইজাৰ ভেকচিন গ্ৰহণ কৰিব কাইলৈৰ পৰা ব্ৰিটেইনত আৰম্ভ হ'ব ভেকচিন অৰ্থাৎ ভেকচিনৰ টীকাকৰণ কাইলৈৰ পৰা আৰম্ভ হ'ব ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বহু সংবাদ মাধ্যমে এই প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম টিভি নাইন ভাৰতবৰ্ষই এই কথা প্ৰকাশ কৰিছে কাইলৈৰ পৰা আৰম্ভ হ'ব কৰোনাৰ ভেকচিন অৰ্থাৎ কাইলৈৰ পৰা বিদায় দিব মহামাৰী কৰোনাক মহামাৰী কৰোনাক ডেথ চাৰ্টিফিকেট লিখিবলৈ এতিয়া সাজু হৈছে ব্ৰিটেইন ব্ৰিটেইনৰ জনসাধাৰণে লাভ কৰিব কাইলৈৰ পৰা ভেকচিন এই ভেকচিন প্ৰথমে গ্ৰহণ কৰিব ৰাণী এলিজাবেথ আৰু তেখেতৰ স্বামীয়ে দুয়োজনে এই ভেকচিন গ্ৰহণ কৰিব ফাইজাৰ ভেকচিন ইতিমধ্যে ব্ৰিটেইনত অনুমতি লাভ কৰিছে আৰু এই মহামাৰী কৰোনাক বিদায় দিবলৈ এতিয়া সাজু হৈছে বিশ্ববাসী এটা অতিকৈ ভাল খবৰ বিশ্ববাসীৰ বাবে যিদৰে বিশ্ববাসীক এবছৰে কন্দুৱালে মহামাৰী কৰোনাই আৰু এইবাৰ নিজে বিদায় ল'ব লাগিব পৃথিৱীৰ পৰা ব্ৰিটেইনত কাইলৈৰ পৰা আৰম্ভ হ'ব ভেকচিন ভাৰততো কেইসপ্তাহমানৰ পিছতেই খুব সম্ভৱ পুনৰ কৈছোঁ খুব সম্ভৱ আৰম্ভ হ'ব ভেকচিনেশ্যনৰ প্ৰক্ৰিয়া অৰ্থাৎ টীকাকৰণ প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যেই তিনিটাকৈ যি ভাৰতত ভেকচিন প্ৰস্তুত কৰি আছে প্ৰতিৰোধ প্ৰস্তুত কৰা সংস্থাৰ সৈতে ইতিমধ্যে বাৰ্তালাপ কৰিছে কেইসপ্তাহমানৰ পিছতে খুব সম্ভৱ পুনৰ কৈছোঁ খুব সম্ভৱ কেইসপ্তাহমানৰ পিছতে ভাৰতবৰ্ষতো আৰম্ভ হ'ব পাৰে ভেকচিন ইতিমধ্যে ব্ৰিটেইনত কাইলৈৰ পৰা আৰম্ভ হ'ব ফাইজাৰ ভেকচিনে ইতিমধ্যে ব্ৰিটেইনত অনুমতি লাভ কৰিছে ব্ৰিটেইনৰ ৰাণী এলিজাবেথে গ্ৰহণ কৰিব প্ৰথমটো ভেকচিন অৰ্থাৎ কাইলৈৰ পৰা কৰোনাৰ দা ইন ফাইজাৰ ভেকচিন গ্ৰহণ কৰিব ৰাণী এলিজাবেথে তেখেতৰ স্বামীও এই ভেকচিন গ্ৰহণ কৰিব ৰাষ্ট্ৰীয় সংবাদ মাধ্যম টিভি নাইন ভাৰতবৰ্ষে এই বাতৰি প্ৰকাশ কৰিছে কাইলৈৰ পৰা ব্ৰিটেইনত আৰম্ভ হ'ব ব্ৰিটেইনত ভেকচিন ল'বৰ বাবে ইতিমধ্যে বহু দেশৰ মানুহ ব্ৰিটেইনমুখী হৈছে ভাৰতৰ বহু মানুহ অৰ্থাৎ ভাৰতৰ বহু জনসাধাৰণ ইতিমধ্যে ব্ৰিটেইনলৈ গৈছে ভেকচিন ল'বৰ বাবেই ব্ৰিটেইনৰ ৰাণী এলিজাবেথে গ্ৰহণ কৰিব প্ৰথমতে ভেকচিন তেখেতৰ লগত তেখেতৰ স্বামীও গ্ৰহণ কৰিব তাৰপিছতে জনসাধাৰণে গ্ৰহণ কৰিব আৰু এই ভেকচিন ল'বৰ বাবে উৎসাহিত কৰিবৰ বাবে ইতিমধ্যেই ভেকচিন ল'বলৈ জনসাধাৰণক উৎসাহিত কৰিবৰ বাবে ইতিমধ্যে আমেৰিকাৰ তিনিগৰাকীকৈ প্ৰাক্তন ৰাষ্ট্ৰপতিয়ে একেলগে গ্ৰহণ কৰিব ভেকচিন কাইলৈৰ পৰা আৰম্ভ হ'ব কৰোনাৰ ভেকচিন ব্ৰিটেইনত জনসাধাৰণে লাভ কৰিব ভেকচিন ফাইজাৰ ভেকচিনে ইতিমধ্যে ব্ৰিটেইনত অনুমতি লাভ কৰিছে আৰু এটা ভাল খবৰ জনাই থৈছোঁ ভাৰতবাসীৰ বাবে কিছুদিন পিছতে হয়তো ভাৰতত আৰম্ভ হ'ব পাৰে ভেকচিন কোভিচিল্ডে ইতিমধ্যে অনুমতি বিচাৰিছে ভাৰতত ভেকচিন ল'বৰ বাবে অৰ্থাৎ ভেকচিন প্ৰদান কৰিবৰ বাবে ক্ষমা কৰিব ল'বৰ বাবে নহয় ভেকচিন প্ৰদান কৰিবৰ বাবে তেওঁলোকে অনুমতি বিচাৰিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম টিভি নাইন ভাৰতবৰ্ষে এই কথা কালি প্ৰকাশ কৰিছিলে আৰু আজিও প্ৰকাশ কৰিছে যে তেওঁলোকে আজি কৈছে যে কৰোনা যি ভেকচিন আছে কাইলৈৰ পৰা বিশ্ববাসীয়ে লাভ কৰিব ব্ৰিটেইনত প্ৰথমটো ভেকচিন প্ৰদান কৰা হ'ব ৰাণী এলিজাবেথে গ্ৰহণ কৰিব এই ভেকচিন তেখেতৰ লগত তেখেতৰ স্বামীও গ্ৰহণ কৰিব ফাইজাৰ ভেকচিনে অনুমতি লাভ কৰিছে ব্ৰিটেইনত কাইলৈৰ পৰা আৰম্ভ হ'ব ভেকচিন ব্ৰিটেইনত জনসাধাৰণে লাভ কৰিব এই কৰোনা ভেকচিন ফাইজাৰ ভেকচিনে অনুমতি লাভ কৰিছে ফাইজাৰ ভেকচিন গ্ৰহণ কৰিব ৰাণী এলিজাবেথে